প্ৰেমৰ আত্মসহায়ক গোটৰ মহিলাসকল লৈ দিবলৈ ওলাইছো ডাঙৰ আপডেট। যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে ভিডিঅ'টোত ক্লিক কৰিছে সেই সকল মহিলাক ৰিকুৱেষ্ট কৰিছো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম পৰা শেষ লৈ চাই থাকিব, কিয়নো আত্মসহায়ক গোটৰ মহিলাসকলে নিজ নিজৰ হাতত থকা মোবাইল ফোনটো দি এনেকৈ চাব লাগিব এখন ষ্টেটাছ, অন্যথা আপোনালোকৰ বেংক একাউণ্টত নোসোমাব পাৰে চৰকাৰী ধন। তো কেনেকৈ ষ্টেটাছ চাব যদি শিকিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানিলোঁ। তো ইয়াৰ কাৰণে মই ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াৰ অফিচিয়েল ৱেবছাইটখন অ'পেন কৰি ৰাখিছোঁ। তো আপোনালোকে যদি অপেন কৰিব নোৱাৰে কেনেকৈ অপেন কৰিব ভিডিঅ'ৰ মাজত জনাই দিম, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো অপেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে তলত বহুকেইটা অপশ্যন আপোনালোকে চাব পাৰিব। প্ৰথমে লিখা চাব পাৰিব ডকুমেণ্ট আপডেট, তাৰপিছত ডাউনলোড আধাৰ, তাৰপিছত অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড, তাৰপিছত লিখা চাব পাৰিব এড্ৰেছ আপডেট, তাৰপিছত এটা অপশ্যন চাব পাৰিব আপোনালোকক জুম কৰি দেখুৱাইছোঁ বেংক ছিডিং ষ্টেটাছ। তো বেংক ছিডিং ষ্টেটাছ যে লিখা আছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব, জুম কৰি দেখুৱাই দিছোঁ কংগ্ৰেচুলেশ্যন ইয়'ৰ আধাৰ বেংক মেপিং হেজ বিন ডান। তো কংগ্ৰেচুলেশ্যন যদি লিখা আহে তেন্তে ভাল কথা, আৰু যদি স্ক্ৰল ডাউন কৰি অকণমান তলত আহি আৰু এটা ষ্টেটাছ চাব সেয়া হ'ল বেংক ছেডিং ষ্টেটাছৰ ৰাইট ছাইডে যদি এক্টিভ লিখা আছে তেন্তে আপোনালোকৰ কোনো সমস্যা নাই, আৰু যদি ইন এক্টিভ লিখা আছে তেন্তে অতি সোনকালে আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ মেপিং কৰিব লাগিব, অন্যথা চৰকাৰী ধন আপোনালোকৰ বেংক একাউণ্টত নাহিব পাৰে। তো এতিয়া আপোনালোকক দেখুৱাই দিওঁ অফিচিয়েল ৱেবছাইটখন নিজৰ নিজৰ মোবাইলত কেনেকৈ অপেন কৰিব। ইয়াৰ কাৰণে নিজৰ নিজৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো অপেন কৰিব। অপেন কৰি পেলাই চাৰ্চ বাৰত লিখিব ইউ আই ডি এ আই ডট জি অ' ভি ডট আই এন। ইউ আই ডি এ আই ডট জি অ' ভি ডট আই এন লিখি যেতিয়াই নিজৰ নিজৰ মোবাইলত চাৰ্চ কৰি দিব, তাৰপিছত এনেকুৱাকৈ অফিচিয়েল ৱেবছাইটটো অপেন হ'ব। অপেন হোৱাৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে লিখা চাব পাৰিব আধাৰ ছাৰ্ভিচ। আপোনালোকক জুম কৰি দেখুৱাই দিছোঁ আধাৰ ছাৰ্ভিচ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে যেতিয়াই ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি অকণমান তলত আহিব। অকণমান তলত আহিলে ইয়াতে এটা অপশ্যন পাব বেংক ছিডিং ষ্টেটাছ। তো বেংক ছিডিং ষ্টেটাছ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত ইয়াতে লগ ইন যে লিখা আছে লগ ইন অপশ্যনত ক্লিক কৰি দিব। তো লগ ইন অপশ্যন যেতিয়াই ক্লিক কৰি দিব এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত ইয়াতে প্ৰথমে আপোনালোকে নিজৰ নিজৰ আধাৰ কাৰ্ডৰ নম্বৰটো বহাই দিব, তাৰপিছত চাব পাৰিব কেপচা, কেপচাকেইটা কেপচাৰ ঘৰত বহাই চেণ্ড অ' টি পি যে লিখা আছে চেণ্ড অ' টি পি অপশ্যনত ক্লিক কৰি দিব। তো চেণ্ড অ' টি পি অপশ্যনত ক্লিক কৰাৰ লগে লগে আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰত এটা অ' টি পি আহিব। অ' টি পিটো অহাৰ পিছত এণ্টাৰ অ' টি পিৰ ঘৰত বহাই তলত লগ ইন অপশ্যনত ক্লিক কৰি ফাইনেলি মই যেনেকুৱাকৈ দেখুৱালোঁ ঠিক তেনেকুৱাকৈ আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক হৈছে নে নাই ষ্টেটাছটো চাই ল'ব। তো আজি ইমানেই, ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব।